সকলোকে নমস্কাৰ জনাই নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে। মোৰ বাৰু বৰ্তমান ভাল। ৰাতিপুৱাই এটা পকা কঁঠাল পালোঁ আৰু এনেধৰণে হাতত অকণমান মিঠাতেল সানি উলিয়াইছোঁ। গৰমৰ উৎপাত যিহে বেছি, সকলোৱে নাখায় বাৰু, তথাপিতো উলিয়াইছোঁ আৰু যিসকলে খাই খাব, আৰু যিসকলে নাখায় গুটিখিনি সুন্দৰকৈ উলিয়াই ধুই পখালি আপোনাৰ পকৰি বনাম আৰু লগতে বিভিন্ন ধৰণৰ ৰেচিপি বনাম, আপোনালোকৰ মাজলৈ লৈ আহিম বাৰু। আনফালে এয়া আৰু এটা কাম হাতত লৈছোঁ, বেঙেনা। আমাৰ হোটেলত বেঙেনা ফ্ৰাই প্ৰায়ভাগ দিয়া হয় আৰু, কিন্তু বেঙেনা ফ্ৰাইখিনি কেনেধৰণে দিয়া হয়, কি কৰোঁ তাকেহে আজি অকণমান আপোনালোকলৈ লৈ আহিছোঁ। যিসকলে নতুনকৈ চাই আছে মোৰ চেনেলটি, প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব। লগতে কেইটামান কাঁচকল পালোঁ, সেয়া মই কেনেধৰণে গুচাইছোঁ দেখুৱাইছোঁ আপোনালোকক। চাওক, এনেধৰণে গুচাবলৈ বহুত সহজ, আৰু কাঁচকলেই হওক বা পকা কঁঠালেই হওক কেঁচা কঁঠালেই হওক, কাটাৰ আগত হাতত অলপ মিঠাতেল সানি ল'ব, নহ'লে চেকা লাগিব পাৰে। সেয়েহে আপোনালোকক দেখুৱাইছোঁ। এই কাঁচকলখিনি আৰু বেঙেনাখিনি এতিয়া মই ৰেড চিলি, ধনিয়া পাউডাৰ, হালধি, নিমখ সুন্দৰকৈ মিশ্ৰণ কৰিছোঁ। আপোনালোকে চাওক, আচলতে মই কিনো বনাইছোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চালে বুজি পাব। সুন্দৰকৈ মিশ্ৰণ কৰি আছোঁ এতিয়া মই। নিমখ, হালধি, ধনিয়া পাউডাৰ, ৰেড চিলি। পরানরা কোলে কামনা পাহৰাই হিয়াৰ বেদনা ফুৰেৰে সিক্ত কৰানা ৰিক্ত হিয়াৰ ৰচনা। এনেধৰণে যিমান পাৰি সুন্দৰকৈ লগাই ৰাখি থ'ম। আৰু এটা বস্তু যোগ কৰিম ইয়াত, কিনো যোগ কৰিম আপোনালোকক দেখুৱাই আছোঁ। চাওক আপোনালোকে, আমাৰ হোটেলত মই এনেধৰণে কৰোঁ, আপোনালোকেও যদি এনেধৰণে কৰি থয় ঘৰত, মানে কেতিয়াবা কামত আহিব। আৰু মই যিটো পদ্ধতিয়ে আপোনালোকক দেখুৱাইছোঁ 2-3 দিনলৈও বেয়া নহয়। এয়া চাওক, এতিয়া মই ইয়াত যোগ কৰিলোঁ চাউলৰ আটা গুড়ি, মানে চাউল পিচি লোৱা পিঠাগুড়ি, সুন্দৰকৈ এমুঠি লৈ যোগ কৰি দিলোঁ। আৰু এতিয়া যিমান পাৰোঁ সুন্দৰকৈ মিশ্ৰণ কৰি কেনেধৰণে ৰাখিম আৰু কোনটো সময়ত ফ্ৰাই কৰিম আপোনালোকে চাই থাকক। লগে লগে মই ফ্ৰাই নকৰোঁ, আৰু এইখিনি দিনটোৰ কাৰণে লোৱা হৈছে, আৰু প্ৰয়োজন হ'লে লোৱা হ'ব। আৰু দিনটো যদি কাষ্টমাৰ আহে, ভাতৰ কাষ্টমাৰ, লাহেকৈ এপিচ তেলত দি খোৱাবলৈ বহুতেই ভাল, খাবলৈও বহুত ভাল লাগে। বিশেষকৈ গৰমে গৰমে খাবলৈ বহুতেই ভাল। সেয়েহে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিছোঁ। এয়া চাওক, এনেধৰণে সুন্দৰকৈ লগাই এপিচ এপিচ কৰি মই এখন, মানে যিকোনো আৰু পাত্ৰত, আপোনাৰ কাঁহীয়ে হওক বা প্লেটেই হওক, সুন্দৰকৈ ৰাখি থ'ম। আৰু যেতিয়াই ভাতৰ কাষ্টমাৰ আহিব, লাহেকৈ এপিচ গৰম তেলত দি দিম, আৰু মানুহ 2জন আহে 3জন আহে আৰু তেনেকৈ খাবলৈ দিম। মানে আপোনালোকক টেকনিকটো মই শিকাই দিছোঁ। মই যিটো পদ্ধতিত ৰাখিছোঁ এনেকৈ 2 দিনলৈও বেয়া নহয়, নুগোন্ধায়, থ'ব পাৰে। ফ্ৰিজত থ'বলৈ পানী হৈ যাব, ফ্ৰিজত নথ'ব, পৰাপক্ষত ফেনৰ তলত থ'ব। ফেনৰ তলত এনেধৰণে যদি ৰাখে 2 দিনলৈও বেয়া নহয়। এদিন ৰেডি কৰি 2 দিনলৈ খুৱাব পাৰি। ঘৰত অৱশ্যে ইমান সুবিধাজনক নহয়। এই সুবিধাটো হোটেলৰ ক্ষেত্ৰত মানে বেছি ভাল হয়। ভাবিলোঁ মই এনেধৰণে প্ৰায় কৰি থাকোঁ, আজি কেমেৰাত বন্দী কৰি আপোনালোকলৈ শ্বেয়াৰ কৰোঁ, আপোনালোকেও কৰিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাব। যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক, কমেণ্ট আৰু অকণমান শ্বেয়াৰ কৰি দিব। আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ আকৌ এবাৰ কৈছোঁ, চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব। মই আজি গোটেই দিনটো অলপকৈ কেমেৰাত বন্দী কৰি আপোনালোকলৈ লৈ আহিলোঁ, আৰু অকণমানি এটা টিপছ আপোনালোকলৈ আগবঢ়াইছোঁ। এনেধৰণে আপোনালোকে কৰিব পাৰে, খাই চাব পাৰে, বহুতেই ভাল লাগে।
আৰু ইয়াত বিভিন্ন ধৰণৰ মছলা যোগ কৰিব পাৰি মই অৱশ্যে যোগ কৰা নাই কাৰণ মই আপোনালোকক বুদ্ধিটো দিছোঁ যে 2 দিনলৈ থ'ব পাৰি বা 3 দিনো থ'ব পাৰি ফেনৰ তলত থ'ব লাগিব নতুবা আপোনালোকে ফ্ৰিজত থ'ব নোৱাৰিব কিন্তু ফ্ৰিজত থ'লে বেয়া হৈ যাব সেয়েহে বতাহ পোৱা জেগাত থ'ব লাগিব তেতিয়া বেয়া নহয় নুগুন্ধাই খাবলৈও ভাল লাগে টিপছটো আপোনালোকক দিলোঁ কেনেকুৱা লাগিলে প্লিজ কমেণ্ট বক্সত জনাব আৰু প্লিজ ভিডিঅ'টো শেষলৈকে চাওক আৰু বিভিন্ন ধৰণৰ কিবা কিবি দেখিবলৈ পাব হিয়াৰ বাহিৰ সৰু হোৱানা সুৰেৰে দিয়ানা প্ৰেৰণা হিয়াৰে সাৱতি ৰোৱানা প্ৰেমৰ চুপাখনা প্ৰেমৰ চুপাখনা প্ৰেমৰ চুপাখনা হিয়াৰ বাহিৰ সৰু হোৱানা সুৰেৰে দিয়ানা প্ৰেৰণা হিয়াৰে সাৱতি ৰোৱানা প্ৰেমৰ চুপাখনা গীতেৰে সুৰেৰে হিয়া নামে কেৰে প্ৰণয়ৰ ছবি আঁকানা মনৰে সপোনবোৰ হ'বনে পুৰণ মোৰ চকুৰ ভাষাৰ কোৱানা গীতেৰে সুৰেৰে হিয়া নামে কেৰে প্ৰণয়ৰ ছবি আঁকানা মনৰে সপোনবোৰ হ'বনে পুৰণ মোৰ চকুৰ ভাষাৰ কোৱানা মোৰ মন জোছনা হৃদয়ৰে হাসানা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ কমেণ্ট বক্সত আকৌ এবাৰ কৈছোঁ জনাব কেনেকুৱা লাগিলে আৰু এনেকুৱাবিলাক সৰু সৰু টিপছ মই আপোনালোকলৈ আগবঢ়াওঁ নিশ্চয় আপোনালোকে নজনাসকলে উপকৃত হ'ব আজিলৈ আহিছোঁ বাই বাই